বাই বাই গুৱাহাটী যাবলৈ ওলাইছোঁ এতিয়া গুৱাহাটীৰ পৰা চিন্ময় ৰুমৰ পৰা এতিয়া যাম ডাইৰেক্ট কামপুৰ, গতিকে ভিডিঅ'টো চাই থাকি ময়ো ওলাইছোঁ, ইফালে চিন্ময় ওলাইছে, মই যাম ঘৰলৈ, চিন্ময় যাব অফিচলৈ, আকৌ লগ পাম আৰু যেতিয়া লগ পাওঁ, গুৱাহাটী আহিলে তাক লগ পোৱা হয়েই, আৰু নেক্সট কেতিয়া দেখা পাব মোৰ ভিডিঅ'ত আৰু নেক্সট আহিলে আকৌ লগ পাম। চিন্ময় ৰুমৰ পৰা আহি পেলাই এতিয়া মানে এখনো উঠাই নহয়, সাধাৰণতে মই যিহেতু জৰুৰৰ ফালে আহিব লগা হয় গতিকে তলেদিয়ে গুচি আহোঁ, আৰু আজি এতিয়া যিহেতু মোৰ গুৱাহাটীত ক'তো কাম নাই গতিকে আজি বহুদিনৰ মূৰত এখনত উঠিছোঁ, হয়তো চাগে আজিলৈকে মই দুবাৰহে উঠিছোঁ, আৰু এতিয়া গৈ আছোঁ ঘৰ অভিমুখে। আৰু এইখন হ'ল নতুনকৈ যিখন ফ্লাইঅভাৰ বনাইছিলে গুৱাহাটীত, সেইখনৰ ওপৰেদিও এইখনৰ ওপৰেদিও যোৱা মানে আহা, আৰু যোৱাটোতো যাওঁতেতো নেপাওঁৱেই, আহা সৌভাগ্য নহয়, আজি সতে চাগে দুদিন এইখনতো উঠিলোঁ, কিন্তু সঁচাকৈ ভাল লাগিছে এইখনৰ ওপৰেদি আহি পেলাই গোটেই মানে চাইডটো ইমান ধুনীয়াকৈ প্ৰিণ্ট কৰা, কি কয় এইটো, আৰ্ট কৰা আছে, ভাল লাগিছে। যোৰাবাটত সোমালোঁ এতিয়া আৰু আৰম্ভ হ'ল একা টেকা ৰাস্তা। তেল অকণমান ভৰাই লওঁ, মই গুৱাহাটী আহিলে সাধাৰণতে ইয়াতে তেলটো ভৰাওঁৱেই এয়া যোৰাবাটত, গতিকে এতিয়াও তেলটো ভৰাই লওঁ অকণমান। চাওক দূৰৰ পৰা মানে পাহাৰখন কিমান ধুনীয়া দেখি, অৱশ্যে ধৰিব পৰা গৈছে পাহাৰৰ মানে গাত যে দাগ আছে, দাগ মানে কি আৰু, এয়া জেচিবি খণ্ডন হয় ধৰিব পৰা গৈছে, তথাপিও কিবা ভাল লাগে মানে। ঠাণ্ডা বহুত বেছি, ৰাস্তাত কেইবাৰ ৰৈছোঁ ঠিক নাই, আৰু এতিয়া মই গৈ পেলাই সোমাব লাগিব ধৰ্মতল বিষ্ণু মন্দিৰত, কিয় সোমাম বুলি কৈ মই যাওঁতেই কৈছিলোঁ যে বিষ্ণু মন্দিৰত সোমাব লাগিব, কিয় সোমাব লাগিব সেইটো মই তাতে গৈ পেলাই ক'ম। আৰু এয়া সোঁফালে দেখিছে এয়া হ'ল বিষ্ণু মন্দিৰ, কিন্তু মই এইফালেদি চাই ডাইৰেক্ট যাব নোৱাৰিম, আগেদি ঘূৰি আহিব লাগিব।
বিষ্ণু মন্দিরত আকৌ এবাৰ সোমালো, যাওঁতেও সোমাইছিলোঁ, বৰ্তমান গুৱাহাটীলৈ গ'লে সোমাওঁ, এতিয়া উভতোতে কিন্তু ভিতৰত সোমাই সেৱা কৰিলোঁ। কি কাৰণে সেৱা কৰিলোঁ জানেনে? কাৰণ এটা আছে। কাৰণটো হ'ল মোৰ ভিডিঅ' আৰম্ভ কৰিছিলোঁ মই বিষ্ণু মন্দিৰৰ পৰা, এই মন্দিৰৰ পৰা, আৰু বৰ্তমান 1K হ'ল, 500 ছাবস্ক্রাইবার হতে আহিছিল, আৰু 1000 ছাবস্ক্রাইবার হ'ল। গতিকে নাহিলেতো মোৰ বেয়া লাগিব, আহি সোমালো, সেৱাৰা কৰিলোঁ, ভাল লাগিলে মনটো। মন্দিৰলৈ আহিলে মই এওঁৰ পৰাই মানে বস্তু লওঁ। বিনিয়েতো আগতে দেখাইছে চাগে, কি নামটো কোৱা? মোৰ নাম দিগেন দাস। দিগেন দাস, আৰু তেওঁ লগ পাই ভাল লাগিলে, মোৰ চেনেলটো তেওঁ চাব বিচাৰিলে বৰ্তমান, আৰু ছাবস্ক্রাইবো কৰি দিছে, থেংক ইউ। মন্দিৰৰ পৰা ওলালোঁ এতিয়া আৰু ঘৰলৈ বুলি আহি আছোঁ, কিন্তু বতৰটো খুব বেছি বেয়া, মানে একদম আকাশত তৰা চৰা নাই, বিজুলীও মাৰিছে, হয়তো চাগে বৰষুণ চৰষুণ আহিব পাৰে, কি হয় ক'ব নোৱাৰোঁ। আৰু আছে এতিয়াও যথেষ্ট দূৰ আছে, এতিয়াও কিজানি 30 কিলোমিটাৰমান আছে, কি হয় দেখা যাব, গতিকে গৈ থাকোঁচোন। জাষ্ট আহি পালোঁ, জাষ্ট আহি পাইছোঁ ঘৰ, তাৰপিছত ইফালে বৰষুণত ভিজিছোঁ, আৰু বৰষুণৰ কাৰণে কেমেৰা চেমেৰা সোমোৱাই পেলাই ৰাস্তাত একো ভিডিঅ' কৰিব নোৱাৰা হ'ল, তাৰপিছত এই আহি পেলাই সোমাইছোঁ, এই ড্ৰেছ চেঞ্জ কৰাই নাই, ভিডিঅ'টো সামৰিব লৈছোঁ। কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব, বিশেষটো একো তেনেকৈ দেখাব পৰা নাই, ভাল লাগিলে আগলৈ ভিডিঅ'বোৰ চাই থাকিব অনুপম বিনীত, লগ পাম এটা নতুন ভিডিঅ'ৰে।